হয় নিশ্চয় হয় উৰুকা বুলিলে যেন মাছৰ বজাৰ দেখুৱাবলৈ আমি বাধ্য হওঁ আৰু গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ আমি ভিন্ন প্ৰান্তৰ পৰিৱেশসমূহ দেখুৱাইছোঁ আৰু ৰাতিপুৱাৰে পৰা বজাৰসমূহত কিদৰে লানি নিচিঙা ফুট বৈছে গ্ৰাহকৰ হেতা ওপৰ আৰু এই মুহূৰ্তত মই গুৱাহাটীৰ গণেশগুৰিৰ বজাৰত উপস্থিত আছোঁ আৰু ইয়াতো মুৰ্গী হওক হাঁহৰ পৰা মাছৰ পৰা প্ৰতিবিধ সামগ্ৰীয়ে বৰ্তমান ইয়াত উপলব্ধ হৈছে আৰু গ্ৰাহকে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু দীপাংকৰ শৰ্মাই মুহূৰ্তত দেখুৱাব আৰু বিশেষকৈ গুৱাহাটীৰ গণেশগুৰিৰ মাছৰ বজাৰত কেতিয়াবা বিশেষ আকৰ্ষণ যে এইবাৰ এই বজাৰতে 30 কেজি ওজনৰ এটা ভকুৱা ইয়াত উপলব্ধ হৈছে আৰু এই মুহূৰ্তত কেৱল সেই মাছকে ধৰি বিদেশী মাছৰো ইয়াত বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে আৰু মই ক্ৰমে যদি মই পিছপিনে তেতিয়াহ'লে দেখুৱাওঁ তেতিয়াহ'লে এখন বিশেষ দোকান দেখাম এই মুহূৰ্তত য'ত বাংলাদেশৰ ইলিছ মাছ ইয়াত উপলব্ধ হৈছে আৰু বাংলাদেশৰ মাছ কিনিবলৈ গ্ৰাহকে ইয়াত ভিৰ কৰিছে আৰু উৰুকাৰ নিশা লগে ভাগে এসাজ খোৱাৰ বাবে যিধৰণে ৰাইজে পৰিকল্পনা কৰিছে সেই পৰিকল্পনাৰ মাজতে কিন্তু এই ধৰণৰ সামগ্ৰী বিচাৰি কিন্তু বজাৰত গ্ৰাহকে ভিৰ কৰিছে আৰু মই মুহূৰ্তত বাংলাদেশৰ ইলিছ মাছ দেখাইছোঁ মই ইয়াত দেখুৱাইছোঁ এয়া 30 কেজি ওজনৰ এটা ভকুৱা মাছ যিটো ক্ৰমে বিক্ৰী হৈ প্ৰায় আধা শেষ হৈছে বিক্ৰেতাসকলো ব্যস্ত হৈ পৰিছে তেওঁলোকৰ প্ৰায় যোৱাকালিৰ পৰা নিশাৰে পৰা তেওঁলোকে প্ৰস্তুতি চলাইছে যাতে আজিৰ দিনটোত কিদৰে গ্ৰাহকক তেওঁলোকে যোগান ধৰিব পাৰে সামগ্ৰীসমূহ আৰু মাছৰ বজাৰৰ পৰিৱেশসমূহ আমি দেখুৱাইছোঁ আৰু ক্ৰমে যদি আমি দেখুৱাওঁ তেতিয়াহ'লে এই মুহূৰ্তত বৰালি মাছ দেখিবলৈ পাইছোঁ য'ত 18-20 কেজি ওজনৰ বৰালি মাছ ভকুৱা মাছ দেখিছোঁ 30 কেজি ওজনৰ আৰু 26 কেজি ওজনৰ বিকেট মাছেও এই মুহূৰ্তত ইয়াত দৃষ্টি আকৰ্ষণ কৰিছে দাদা উৰুকা বুলিলে লগে ভাগে এসাজ খোৱাৰ এসাজ খোৱাৰ কাৰণে আহিছোঁ আৰু আজি বজাৰ কৰাৰ কাৰণে ইয়াৰে 2 কিলো লৈ যাওঁ তালুকদাৰৰ দেউতাক মোৰ লগত একেলগে আছে সম্পূৰ্ণ তালুকদাৰ আছিল তেখেতক আজি এই শুভদিনত মই স্বৰ্গত সুখন দেৱে থাকক সেইটোৱে কাৰণ তেওঁৰ ল'ৰাখিনি মই লগ কৰিছিলোঁ অলপতে গতিকে এই এটা বৰ ভাল আৰু বিহুৰ শুভেচ্ছা সকলোকে শুভেচ্ছা থাকিল আৰু দীপাংকৰ সময় দেখুৱাব আমি লেফ্ট চাইডে যদি কেমেৰা পেন কৰোঁ আৰু মই দেখুৱাম গণেশগুৰিত মাছৰ বজাৰত বৰ্তমান এই ধৰণৰ এক পৰিৱেশ আৰু পুৱাৰে পৰা আমি যিহেতু গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাইছোঁ আৰু সেই পৰিৱেশৰ মাজতে আমি এটা বস্তু দেখিছোঁ যে কিদৰে ৰাইজে এইবাৰ বিহু উলহ মালহেৰে উদযাপন কৰিব কাৰণ ক'ভিডৰ যি ভয়াৱহতা আছিলে ক'ভিডৰ পিছত যেন এইবাৰ সকলো ওলাই আহিছে আৰু সকলোৱে পৰিকল্পনা কৰিছে যাতে নিশা সকলোৱে মাছে মঙহে মিলি এসাজ লগে ভাগে খোৱাৰ পৰিকল্পনা আৰু এন কে টিভিৰ তৰফৰ পৰা আমি সমূহ অসমবাসী ৰাইজক আমি ভোগালীৰ ওলগ যাচিছোঁ।